এগৰাকী ব্যক্তিয়ে মোক প্ৰশ্ন কৰিছে যে গীতাত লিখা আছে যে কৰ্মত জীৱৰ অধিকাৰ আছে, কৰ্ম ফলত নাই। সেইকাৰণে ফলটো ত্যাগ কৰি পেলাই আমি কৰ্ম কৰিব লাগে। সেইকাৰণে কৈছে ফলটো ত্যাগ কৰি আমি কেনেকৈ কৰ্ম কৰোঁ, ফল নোহোৱাকৈ আমি কেনেকুৱা কৰ্ম কৰোঁ। এই কথাটোত প্ৰথম কথা হৈছে আপোনালোকৰ যিটো গীতাৰ ব্যাখ্যা আছে, আপোনালোকে যিটো শুনিছে, সেই সূত্ৰটো মই ক'তো পোৱা নাই। ভগৱান শ্ৰীকৃষ্ণে ক'তো কোৱা নাই যে কৰ্মফলত জীৱৰ অধিকাৰ আছে, জীৱৰ অধিকাৰ নাই আৰু কৰ্মত মাত্ৰ অধিকাৰ আছে। ভগৱান শ্ৰীকৃষ্ণই গীতাত এইটো কথা কৈছে, এইটো কথা কোৱাটো মই জানো যে ভগৱান শ্ৰীকৃষ্ণই গীতাত এইটো কথা কৈছে, অৰ্জুনক কৈছে, হে অৰ্জুন, তুমি সকলো বস্তু বাদ দিয়া, তুমি মোক চিন্তা কৰি কামখিনি কৰা। অৰ্থাৎ শ্ৰীকৃষ্ণৰ কাৰণে কামখিনি কৰিব দিছে বা শ্ৰীকৃষ্ণক চিন্তা কৰি কামখিনি কৰিব দিছে। অৰ্থাৎ ইয়াৰ অৰ্থটো এইটোৱে যে এতিয়াতো আৰু শ্ৰীকৃষ্ণ ফিজিকেলি আমি নাপাওঁ, সকলোতো দেখা নাপায়, শ্ৰীকৃষ্ণই তেখেতৰ লীলা সামৰি গৈছে। গতিকে তেখেতে কৈছে যে কৰ্ম মোক উদ্দেশ্য কৰি কৰা। তাৰমানে ইয়াতে কোৱা হৈছে অকল নিষ্কাম কৰ্মৰ কথা, আৰু নিষ্কাম কৰ্মত ফলৰ আকাংক্ষাৰ কোনো কথা নাহেই, কথা থাকিব নোৱাৰে। গতিকে নিষ্কাম কৰ্ম যদি কৰা তেতিয়াহ'লে ফলৰ আকাংক্ষাৰ কথা নাহেই। গতিকে ইয়াতে সেনেকুৱা ধৰণৰ ব্যাখ্যা নাই, আমি ভুল ব্যাখ্যা ল'ব নালাগে। গীতাত থকা ভুল ব্যাখ্যাৰ কাৰণে আমাৰ ধৰ্মটো ভুল হয় কিছুমান ক্ষেত্ৰত। গতিকে ভুল ব্যাখ্যাসমূহৰ পৰা দূৰত থাকক, গীতাৰ সঠিক সংস্কৰণবিলাক পঢ়ক। তাত লিখা আছে শ্ৰীকৃষ্ণই কৈছে মোক চিন্তা কৰি গোটেই কাম কৰক, অৰ্থাৎ শ্ৰীকৃষ্ণক চিন্তা কৰি যদি কাম কৰা যায় সেইখিনি নিষ্কাম কৰ্ম হ'ব, আৰু নিষ্কাম কৰ্মত ফলৰ কোনো ধৰণৰ আকাংক্ষা থাকিব নোৱাৰে। গতিকে মেইন কথাটো সেইটোৱেই।